নমস্কাৰ, আমি আজি পাঠ্যসূচী 4/5/7 তাৰ সম্প্ৰদায় বা সমাজ আৰু প্ৰাথমিক শিক্ষা তাৰ বিষয়ে আলোচনা কৰিব ওলাইছোঁ। খণ্ড 1ত আছে সমাজ, সম্প্ৰদায় আৰু বিদ্যালয়, তাৰ গোটটোৰ চেপ্টাৰটো আমি চাম আজি সম্প্ৰদায় সমাজ আৰু বিদ্যালয়। বিষয়টো প্ৰধানতঃ সম্প্ৰদায় সম্বন্ধে বোধ বা ধাৰণা, বিদ্যালয় তথা সম্প্ৰদায়, সম্প্ৰদায় আৰু বিদ্যালয়ৰ মাজত মধ্যস্থতা। সাধাৰণতে বিদ্যালয় হ'ল শিশুসকলৰ শিক্ষাদান দিয়াৰ এটি গুৰুত্বপূৰ্ণ অনুষ্ঠান। সেইদৰে সমাজ হ'ল এক নিৰ্দিষ্ট ভৌগোলিক অৱস্থিতিত পৰিয়ালসমূহ একত্ৰিত হৈ বসবাস কৰিবলৈ লোৱা স্থান, য'ত সাধাৰণ নীতি নিয়ম, পৰম্পৰা, মিল থকা লক্ষ্য আৰু উদ্দেশ্য থাকে। প্ৰকৃত অৰ্থত ক'বলৈ হ'লে শিশুসকল হ'ল সমাজৰ সৰু সদস্য আৰু বিদ্যালয়সমূহৰ গুৰুত্বপূৰ্ণ সদস্য। বিদ্যালয়সমূহ আৰু সমাজে শিশুসকলক সামগ্ৰিকভাৱে তথা সৰ্বাংগীনভাৱে বিকশিত কৰাৰ বাবে কিছুমান কাম সম্পাদন কৰিবলগীয়া হয়, যাৰ জৰিয়তে সমাজৰ সকলো ধৰণৰ আচাৰ আচৰণৰ আভাস পায়। এতিয়া আমি চাম সম্প্ৰদায় আৰু বিদ্যালয়ৰ মাজত মধ্যস্থতা। শিক্ষা ব্যৱস্থাৰ আটাইতকৈ উল্লেখযোগ্য অনুষ্ঠান হ'ল বিদ্যালয়। পৰিৱৰ্তনশীল সমাজত শিক্ষানুষ্ঠানসমূহৰ ভূমিকা অতি গুৰুত্বপূৰ্ণ। শিক্ষানুষ্ঠানসমূহৰ আভ্যন্তৰীণ দিশটোলৈ লক্ষ্য কৰিলে দেখা যায় যে প্ৰত্যেকখন শিক্ষানুষ্ঠানতে একো একোখন সমাজ সৃষ্টি হয়। সম্প্ৰদায় বা সমাজ আৰু বিদ্যালয়ৰ বিষয়ে আগতে আমি আলোচনা কৰিব যোৱাৰ আগতে বিদ্যালয়নো কি বা সমাজ বা সম্প্ৰদায়নো কি তাৰ বিষয়ে জানি লোৱাটো আৱশ্যক। বিদ্যালয় যি অনুষ্ঠানৰ মাধ্যমেৰে আমি আনুষ্ঠানিক শিক্ষা লাভ কৰিবলৈ সক্ষম হওঁ তাকে সাধাৰণতে বিদ্যালয় বুলি কোৱা হয়। বিদ্যালয় অথবা স্কুল হ'ল জ্ঞান অৰ্জনৰ মন্দিৰ বা শিক্ষা আহৰণৰ স্থান। সাধাৰণ কথাত ক'বলৈ হ'লে বিদ্যালয় এটা আনুষ্ঠানিক মাধ্যম, যাৰ জৰিয়তে শিশুসকলে জীৱন গঢ়াৰ কিছু আভাস পায়। তাত এটা স্থিৰ আৰু পুংখানুপুংখ বিষয় ব্যৱস্থা থাকে, যাৰ জৰিয়তে এটা শৈক্ষিক দিনপঞ্জী আৰু এটা বিশেষ দিনৰ অন্তত, এটা বিশেষ সময়ৰ অন্তত শিশুসকলে কিছু জ্ঞান আহৰণ কৰিব পাৰে আৰু সমাজত নিজকে এজন সামাজিক প্ৰাণী হিচাপে, সামাজিক মানুহ হিচাপে জীয়াই থকাৰ ক্ষেত্ৰত কিছু অৰিহণা বিদ্যালয়ে আগবঢ়ায়। বিদ্যালয়ৰ ইংৰাজী প্ৰতিশব্দ হ'ল স্কুল। স্কুল শব্দটো একচুৱেলি গ্ৰীক শব্দ স্কুলৰ পৰা উদ্ভৱ হৈছে। স্কুলে শব্দটোৰ অৰ্থ হ'ল প্ৰকৃতিৰ ঠাই। গ্ৰীক দেশৰ যুৱক যুৱতীসকলে এই স্থানত নিজৰ উৎকৰ্ষ সাধনৰ চেষ্টা কৰিছিল আৰু ব্যায়াম, খেল ধেমালি আদি কৰি সময় অতিবাহিত কৰিছিল। এইটো আছিল এক প্ৰকাৰৰ ফৰাম, কিন্তু সেই ফৰামটোক সাধাৰণ অৰ্থত বিদ্যালয় বুলি কোৱা হোৱা নাছিল। ছাৰ পাৰ্চিনানে বিদ্যালয়ৰ ক্ষেত্ৰত এটি উৎকৃষ্ট মন্তব্য আগবঢ়াইছে। বিদ্যালয়ক যদি এখন পৈণত সমাজ বুলি গণ্য কৰা হয় তেন্তে তাত কিছুমান বিশেষ বৈশিষ্ট্য থাকিব লাগিব। আনহাতে বিদ্যালয়ৰ এই কৃত্ৰিম সমাজখন বহিৰ্জগতৰ দাপোণস্বৰূপ হ'ব লাগিব। আন এজন মনীষী জন ডিউৰ মতে বিদ্যালয় হ'ব লাগিব নিৰ্মল, সহজ আৰু সুপৰিকল্পিত সমাজ। এতিয়া আহোঁ সমাজ বা লোকসমাজ কি হয় বা সম্প্ৰদায় কি হয়। সমাজ শব্দটো সকলোৱে বুজি পাব পৰা এটি পৰিচিত শব্দ। সমাজ বুলিলে অকল আমি মানৱ সমাজকে ধৰি লওঁ, কিন্তু এই ধাৰণা প্ৰকৃততে সত্য বুলি ক'ব নোৱাৰি। ডেভিছ তেখেতে আগবঢ়াইছে অকল মানুহেই সমাজত জীয়াই নাথাকে, পৰুৱা, চৰাই চিৰিকটি, বান্দৰ ইত্যাদিবিলাকেও সমাজ পাতি থাকে। সমাজৰ ধাৰণাটো হ'ল অতি বহল ধাৰণা। চুবুৰী, সম্প্ৰদায়, ধৰ্মানুষ্ঠান, সংঘ, সমিতি, পুথিভঁৰাল, বাতৰি কাকত, আলোচনী আদিয়েও নানা ধৰণৰ প্ৰভাৱ পেলায়। সমাজৰ লগত আন এটি উল্লেখযোগ্য ধাৰণা হ'ল সম্প্ৰদায়। সম্প্ৰদায় হ'ল সামাজিক সংৰচনাৰ এটি উল্লেখযোগ্য অংশ। আচলতে বহু ব্যক্তিৰ সমষ্টিৰে একোটা সম্প্ৰদায় গঢ়ি উঠে। সম্প্ৰদায়ত মানুহবিলাকে ইজনক সিজনৰ লগত ভাৱ আদৰ্শৰ বিনিময় কৰি জীৱন নিৰ্বাহ কৰে। সম্প্ৰদায় অথবা লোকসমাজ দুয়োটাৰে সাংস্কৃতিক বৈশিষ্ট্য আছে। সম্প্ৰদায় হ'ল সামাজিক দল। এই দল এখন গাঁও, এখন নগৰ অথবা এটা জাতিৰ অধিবাসীসকলৰ দ্বাৰা গঠিত হয়। 1954 চনত মাধ্যমিক শিক্ষা আয়োগে কৈছিল যে দ্য স্কুল ইজ এ স্মল কমিউনিটি উইদিন এ লাৰ্জাৰ কমিউনিটি এণ্ড দেন দ্য এটিটিউড, ভেলুজ এণ্ড মুডছ অফ বিহেভিয়াৰ, গুড অৰ বেড, হুইচ হেভ কাৰেঞ্চি ইন নেশ্যনেল লাইফ আৰ বাউণ্ড টু বি ৰিফ্লেক্টেড ইন দ্য স্কুল। চ' সাধাৰণ কথাত চাব যদি যাওঁ, আমি দেখিবলৈ পাওঁ ওপৰৰ আলোচনাৰ পৰা বুজা গ'ল যে বিদ্যালয় আৰু সমাজৰ মাজত এটা গভীৰ সম্বন্ধ আছে। বিদ্যালয় এখনে এখন সমাজৰ জন্ম দিব পাৰে, কিয়নো সমাজ ব্যৱস্থাৰ প্ৰতিনিধিত্বকাৰী আজিৰ শিশু কাইলৈ দেশৰ ভৱিষ্যত, সেইসকলে শিক্ষাৰ ক্ষেত্ৰখনত খোজ পেলাই কেৱল বিদ্যালয়ৰ প্ৰথম খোজটো কেৱল বিদ্যালয়ত দিয়ে। সেয়েহে সমাজ এখন কেনেকুৱা ধৰণে গঠন হ'ব, তাত ভাৱ ভাষা, আচাৰ ব্যৱহাৰ, কথা বতৰা, চাল চলন, খোৱন খাৱন, ৰীতি নীতি, পৰম্পৰা কেনেকুৱা ধৰণৰ হ'ব,
সেই আটাইবোৰ কথা বিদ্যালয়ৰ লগত ওতঃপ্ৰোতভাৱে জড়িত। গতিকে বিদ্যালয় আৰু সমাজৰ এটা গভীৰ সম্বন্ধ আছে। সমাজৰ কণ কণ সদস্যবোৰ আহি বিদ্যালয়ত প্ৰতিনিধিত্ব কৰে। প্ৰথম কথাত ক'বলৈ হ'লে কণ কণ সদস্যসকল যিবোৰ বিদ্যালয়ত পঢ়া শুনা কৰে তেওঁলোক এফালৰ পৰা বিদ্যালয়ৰ এটি উল্লেখযোগ্য আহিলা বা উপাদান। আনহাতে সেই একেকেজন ছাত্ৰ ছাত্ৰীয়ে এটা সময়ত গৈ সমাজকো প্ৰতিনিধিত্ব কৰিব। বিদ্যালয়ৰ কণ কণ শিশুসকল বা ছাত্ৰ ছাত্ৰীসকল সমাজৰ কাৰণে ভৱিষ্যতৰ এটা আশা। এখন সমাজৰ আশা আকাংক্ষাসমূহ বিদ্যালয়ে উপলব্ধি কৰে। সমাজ এখন হ'বলৈ হ'লে তাত কিছুমান আশা আকাংক্ষা মানুহৰ থাকে। সমাজৰ যিবোৰ মানুহ তাত বসবাস কৰে সেই মানুহবোৰৰ ভাৱধাৰা, চিন্তাধাৰা, চাল চলন, ভৱিষ্যত কৰ্মপন্থা, সেই আটাইসমূহ কেৱল বিদ্যালয়েহে উপলব্ধি কৰিব পাৰে। কিয়নো আজিৰ ছাত্ৰ ছাত্ৰী কাইলৈ সেই একেখন সমাজৰে একো একোজন সুনাগৰিক বা সেই সমাজখনৰ গুৰি ধৰোঁতা বা ঘাই উপাদান। গতিকে এখন সমাজৰ আশা আকাংক্ষাসমূহ বিদ্যালয়ে উপলব্ধি কৰে। বিদ্যালয় হ'ল সমাজৰ কেন্দ্ৰবিন্দু। বিদ্যালয়খনক কেন্দ্ৰ কৰিয়েই এখন সমাজ পৰিচালিত হয়। ভাল বিদ্যালয় শিক্ষাৰ পৰা সমাজত খাপ খাব পৰা দক্ষ নাগৰিকসকলৰ সৃষ্টি হয়। যদি সঁচা অৰ্থত বিদ্যালয়খনে তেওঁলোকৰ বিদ্যালয়ৰ যিবোৰ শিক্ষক শিক্ষয়িত্ৰী বা আন যিবোৰ মানুহ বিদ্যালয়খনৰ লগত জড়িত হৈ থাকে তেওঁলোকে সমাজত যদি তেওঁলোক সঁচা অৰ্থত সুনাগৰিক বা সঁচা মানৱ, তেওঁলোকে ভৱিষ্যত প্ৰজন্মটো আৰু ভৱিষ্যত প্ৰজন্মই সমাজত অৰিহণা যোগাব পৰাকৈ দক্ষ নাগৰিক কিছুমানৰ সৃষ্টি কৰিব পাৰে। বিদ্যালয়ে শিশুসকলৰ বাবে প্ৰয়োজনীয় অভ্যাস আৰু মূল্যবোধ সৃষ্টি কৰিব পাৰে। বিদ্যালয়ে হ'ল এখন সমাজৰ মূল চাবিকাঠি। শিশু এটা বাঢ়ি অহাৰ পৰা ডাঙৰ দীঘল হোৱাৰ সময়ৰ পৰা বিদ্যালয়ে তেওঁলোকৰ প্ৰতিটো কাম কাজতে গুৰুত্ব আৰোপ কৰে। কিয়নো বিদ্যালয়ৰ সময়সীমাৰ ভিতৰত শিশু এজনে নিজক যিমান পৰিমাণৰ প্ৰয়োজন সেই প্ৰয়োজন অনুসৰি নিজৰ আচাৰ ব্যৱহাৰ, ৰীতি নীতি, সমাজ সংস্কাৰ, কথা বতৰা, স্বভাৱ চৰিত্ৰ আটাইখিনি গঢ় দিবলৈ সক্ষম হয়। আনহাতে এজন শিশুৰ কাৰণে বিদ্যালয়ৰ শিক্ষক শিক্ষয়িত্ৰীসকল যিমান পৰিমাণেই আদৰ্শবাদ বা আদৰ্শ ল'ব পৰা বিধৰ, ঠিক সেই পৰিমাণত সেই সৰু কণ কণ শিশুসকলে বেলেগ কোনো সমাজত তেনেকুৱা ব্যক্তি বিচাৰি নাপায় যাৰ জৰিয়তে তেওঁলোকৰ আচাৰ ব্যৱহাৰত প্ৰভাৱান্বিত কৰিব পাৰে। বিদ্যালয় আৰু সমাজৰ পৰস্পৰ নিৰ্ভৰশীলতা কিছুমান আছে। প্ৰত্যেকখন সমাজৰে কিছুমান নিজস্ব প্ৰয়োজন আছে। এই প্ৰয়োজনসমূহ বিদ্যালয়সমূহে পূৰণ কৰিবলৈ সক্ষম হোৱা দেখা যায়। সমাজ এখন, আমি আগতেই কৈ আহিছোঁ, সমাজ এখন হ'বলৈ হ'লে তাত কিছুমান একে মনৰ, একে আচাৰ ব্যৱহাৰৰ, একে পৰিয়ালৰ কিছুমান মানুহৰ সমষ্টি। গতিকে এই সমাজখনৰ কিছুমান নিজস্ব প্ৰয়োজন আছে। তেওঁলোকৰ জীৱন ধাৰণ প্ৰণালী সুচাৰুৰূপে পৰিচালিত কৰিবলৈ হ'লে তেওঁলোকৰ প্ৰয়োজনসমূহ ঠিক বিদ্যালয়েহে পূৰণ কৰিবলৈ সক্ষম হ'ব পাৰে। কিয়নো এখন সমাজৰ মূল চালিকা শক্তি তেওঁলোকৰ উঠি অহা প্ৰজন্ম। সেই প্ৰজন্মটোৱে বিদ্যালয়ৰ চাৰিওবেৰৰ ভিতৰত নিজৰ প্ৰয়োজনীয় আটাইবোৰ আচাৰ আচৰণ পুংখানুপুংখভাৱে বা ভৱিষ্যতত গ্ৰহণযোগ্যভাৱে গঢ়ি তোলে। সেয়েহে এটা সমাজৰ প্ৰয়োজন কেৱল এখন বিদ্যালয়েহে পূৰণ কৰিব পৰা দেখা যায়। প্ৰত্যেকখন সমাজৰ নিজস্ব সংস্কৃতি আছে। সেই সংস্কৃতিৰ লগত বিদ্যালয় এখন ওতঃপ্ৰোতভাৱে জড়িত। আমি যদি চাবলৈ যাওঁ, বিদ্যালয়ৰ পৰিৱেশৰ মাজত কিছুমান সাংস্কৃতিক বাতাৱৰণৰ সৃষ্টি কৰা হয়। এই ধৰক সৰস্বতী পূজা বা স্বাধীনতা দিৱস, বিশ্ব পৰিৱেশ দিৱস, ঠিক তেনেকুৱা টাইপৰ। এই সংস্কৃতিবান যিটো পৰিৱেশ, সেই পৰিৱেশটো গঢ় দিবলৈ পাৰে কেৱল বিদ্যালয়ৰ শিক্ষক শিক্ষয়িত্ৰীসকলেহে। গতিকে প্ৰত্যেকখন সমাজৰ কিছুমান যিবোৰ নিজৰ নিজৰ সংস্কৃতি, সেই সংস্কৃতিবোৰ ধৰি ৰাখিব পাৰে আৰু সেই সংস্কৃতিসমূহ সমাজৰ বা গোটেই বিশ্বৰ যিকোনো মানুহৰ আগত দাঙি ধৰিবলৈ সক্ষম হয় কেৱল বিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীসকলেহে। বিদ্যালয়সমূহে সমাজৰ পৰিৱৰ্তনৰ ক্ষেত্ৰতো উল্লেখযোগ্য ভূমিকা লোৱা দেখা যায়। বিদ্যালয়সমূহ সমাজৰ পৰিৱৰ্তনৰ ক্ষেত্ৰত ধৰক বিজ্ঞানৰ প্ৰযুক্তিবিদ্যাৰ লগত খোজতে খোজ মিলাই চলিবলৈ প্ৰথম আভাসটো দিয়া বিদ্যালয়ৰ শিক্ষক শিক্ষয়িত্ৰীসকলেহে। গতিকে সমাজৰ পৰিৱৰ্তনৰ লগে লগে বিদ্যালয়ৰ আটাইবোৰ দিশৰে পৰিৱৰ্তন হোৱা দেখা যায় আৰু এই ক্ষেত্ৰত শিক্ষক শিক্ষয়িত্ৰীসকলে এটি উৎকৃষ্ট ভূমিকা লোৱা পৰিলক্ষিত হয়। বিদ্যালয়সমূহৰ আদৰ্শই সামাজিক জীৱন ধাৰণৰ মানদণ্ডকো প্ৰভাৱান্বিত কৰে। সমাজসমূহ উন্নত হোৱাৰ মূলতে আছে বিজ্ঞানৰ প্ৰযুক্তিবিদ্যাৰ বিকাশ। নৱবিজ্ঞান আৰু নৱপ্ৰযুক্তিবিদ্যাৰ উৎকৃষ্ট উদাহৰণশ, তাৰ সৌম্য জ্ঞান বা তাৰ বিস্তৃত বিৱৰণ কেৱল বিদ্যালয়ৰ শিক্ষক শিক্ষয়িত্ৰীসকলেহে দিবলৈ সক্ষম হয়। বিদ্যালয়সমূহে
সমাজৰ বৃত্তিমুখী আৰু ঔদ্যোগিক ধাৰণাৰ বিকাশ সাধনত প্ৰভাৱ পেলায়। বৃত্তি বুলি ক'লে একো একোটা নিৰ্দিষ্ট কামত নিয়োজিত কৰাক বুজায়। ঔদ্যোগিক ধাৰণাৰ বিকাশ যদি আমি ক'বলৈ যাওঁ, ঔদ্যোগিক ধাৰণা বুলি ক'বলৈ হ'লে ক্ষুদ্ৰ উদ্যোগো হ'ব পাৰে বা বৃহৎ কিছুমান উদ্যোগো হ'ব পাৰে। এই আটাইবোৰ কথাৰ আটিকুৰি মাৰি কথাবোৰ বিস্তৃত ৰূপত শিক্ষক শিক্ষয়িত্ৰীসকলেহে ছাত্ৰ ছাত্ৰীক দিব পাৰে। বিদ্যালয়সমূহে ৰাষ্ট্ৰৰ গঠনতো প্ৰভাৱ পেলায়। বিদ্যালয়ৰ মাধ্যমতে তেওঁলোকৰ মনত গণতান্ত্ৰিক ভাৱৰ উদয় হয়। গণতন্ত্ৰ সমাজৰ প্ৰতিজন মানুহৰ এক কাব্য। এই গণতন্ত্ৰ তেওঁলোকৰ নিজৰ ভাৱধাৰা, ভাৱভংগী, আচাৰ ব্যৱহাৰ বা চাল চলন, সেই আটাইবোৰ কথাৰ লগতে জড়িত হৈ থাকে। গতিকে গণতন্ত্ৰ বা স্বতন্ত্ৰতা, এই সম্পৰ্কত বিদ্যালয়ৰ শ্ৰেণীকোঠাৰ ভিতৰত শিক্ষক শিক্ষয়িত্ৰীসকলে কিছুমান আদৰ্শগত কাম কাজৰ জৰিয়তে ছাত্ৰ ছাত্ৰীসকলক দিব পাৰে। সমাজৰ প্ৰয়োজন পূৰণ কৰিবলৈ যাওঁতে বিদ্যালয়ৰ ওপৰত সমাজ নিৰ্ভৰশীল হৈ পৰে। সমাজৰ কিছুমান নিজস্ব প্ৰয়োজন থাকে, সেই কথা আমি আগতেও কৈ আহিছোঁ। প্ৰতিখন সমাজৰে তেওঁলোকৰ কিছুমান নিজস্ব প্ৰয়োজন থাকে। এই প্ৰয়োজন পূৰণ কৰিবলৈ কেৱল বিদ্যালয়েহে তাৰ আগভাগ লোৱা দেখা যায়। গতিকে সমাজৰ প্ৰয়োজনবোৰ পূৰণ কৰিবলৈ যাওঁতে বিদ্যালয়খন কেৱল সমাজখনৰ ওপৰতহে নিৰ্ভৰশীল হৈ পৰে। সমাজসমূহ সংস্কৃতি সম্পন্ন আৰু বিভিন্ন আদৰ্শৰ দ্বাৰা পৰিপুষ্ট। গতিকে বিদ্যালয়ৰ পাৰিপাৰ্শ্বিক পৰিৱেশৰ মাজত এখন সমাজৰ সংস্কৃতি, বিভিন্ন আদৰ্শ, এই আটাইবোৰ প্ৰতিফলিত হয় আৰু ছাত্ৰ ছাত্ৰীসকলে শিক্ষক শিক্ষয়িত্ৰীসকলৰ দ্বাৰা সেই একেখন সমাজৰ আদৰ্শ, সংস্কৃতি, বিভিন্ন ভাৱধাৰা গ্ৰহণ কৰিবলৈ সক্ষম হয়। শিক্ষাৰ্থীসকল ৰাজনীতিৰ পৰা প্ৰকৃততে মুক্ত হ'ব লাগে। কিন্তু বৰ্তমান সময়ত সমাজৰ মাধ্যমত ৰাষ্ট্ৰৰ ৰাজনীতি বিদ্যালয়ৰ জীৱনত প্ৰতিফলিত হয়। ৰাজনীতি বুলি কওঁতে আমি এটা কথা মন কৰিব লাগিব, বৰ্তমান প্ৰচলিত সময়ত যিকোনো প্ৰকাৰৰ ৰাজনীতিকেই বুজা যায়। কিন্তু সেই ৰাজনীতিৰ চিন্তাধাৰা, এটা ৰাজনৈতিক মন ছাত্ৰ ছাত্ৰীসকলে বিদ্যালয়ত থকা দিনৰ পৰাই আহৰণ কৰে। এই ধৰক বিদ্যালয়ত স্বাস্থ্যমন্ত্ৰী, প্ৰধানমন্ত্ৰী, শিক্ষামন্ত্ৰী, তেনেকুৱা টাইপৰ মন্ত্ৰীবোৰ পাতি দিয়া হয়। গতিকে সেই ৰাজনৈতিক এটা চিন্তাধাৰা, ৰাজনৈতিক এটা মতাদৰ্শ ছাত্ৰ ছাত্ৰীসকলে বিদ্যালয়ৰ সময়সীমাৰ ভিতৰতে আহৰণ কৰে। সকলো অনুষ্ঠানৰ লগতে অৰ্থনীতি বিশেষভাৱে জড়িত। বিদ্যালয় এখন এক কথাত অনুষ্ঠান, গতিকে ইয়াৰ লগতে অৰ্থনীতি ওতঃপ্ৰোতভাৱে জড়িত। এখন সমাজৰ অৰ্থনৈতিক উপাদান বা সেই একেখন সমাজৰ মানুহৰ যি অৰ্থনৈতিক কাৰ্যকলাপ, সেই কাৰ্যকলাপে বিদ্যালয়ত বাৰুকৈ প্ৰভাৱ পেলায়। ইয়াৰ পিছত আহোঁ আমি বিদ্যালয় আৰু সমাজৰ পৰস্পৰ নিৰ্ভৰশীলতা শক্তিশালী কৰাৰ কিছুমান উপায়। আমি ইতিমধ্যে পাই আহিলোঁ বিদ্যালয় আৰু সমাজ ওতঃপ্ৰোতভাৱে জড়িত আৰু পৰস্পৰ সম্বন্ধ বিদ্যমান। গতিকে এই নিৰ্ভৰশীলতা আমি কিছুমান সহজ উপায়ৰ জৰিয়তে শক্তিশালী কৰিব পাৰোঁ। অভিভাৱক আৰু শিক্ষকৰ মাজত অনুসংগ বা সমিতি তৈয়াৰ কৰি নিৰ্ভৰশীলতা উন্নত কৰিব পৰা যায়। অভিভাৱক আৰু শিক্ষকৰ মাজত কিছুমান সমিতি, স্কুল মেনেজমেণ্ট কমিটি, ঠিক তেনেকুৱা টাইপৰ কিছুমান কমিটি আমি তৈয়াৰ কৰি পৰস্পৰ নিৰ্ভৰশীলতা বা ছাত্ৰ ছাত্ৰীৰ প্ৰতিটো কথাৰ খতিয়ান শিক্ষক শিক্ষয়িত্ৰীসকলে অভিভাৱকৰ জৰিয়তে জনাব পাৰে। তাত ল'ব লগা কিছুমান উপায় বা সাৱধানতা শিক্ষক শিক্ষয়িত্ৰীসকলে অভিভাৱকসকলক পোনপটীয়াকৈ জনাব পাৰে, যাৰ জৰিয়তে এখন উৎকৃষ্ট সমাজ আমি গঢ় দিবলৈ সক্ষম হওঁ। বিদ্যালয়ৰ বিভিন্ন কাৰ্যসূচীত সমাজৰ সদস্যসকল নিমন্ত্ৰণ জনাই ইয়াক শক্তিশালী কৰিব পাৰি। সমাজৰ সদস্যসকল প্ৰথম কথা অভিভাৱকসকল, লগতে সমাজৰ কিছুমান বাটকটীয়া বা সূতাস্বৰূপ যিবোৰ মানুহ থাকে, সেই মানুহবিলাকক আমি বিদ্যালয়ৰ যিকোনো কাৰ্যসূচীত অন্তৰ্ভুক্ত কৰি তেওঁলোকক নিমন্ত্ৰণ জনাই আমি এটি পুংখানুপুংখ আলোচনা কৰিবলৈ সক্ষম হওঁ আৰু আজিৰ উঠি অহা প্ৰজন্ম ভৱিষ্যতলৈ সুচাৰুৰূপে সমাজখন পৰিচালিত কৰাৰ ক্ষেত্ৰত অৰিহণা যোগাব পৰাকৈ গঢ় দিবলৈ আমি সক্ষম হওঁ। কিছুমান ক্ষেত্ৰ অধ্যয়ন, দলীয় ভ্ৰমণ, শিক্ষামূলক ভ্ৰমণ আদিৰ সহায় ল'ব পাৰি। বিদ্যালয়ৰ সমাজৰ পৰস্পৰ নিৰ্ভৰশীলতা কিছুমান শক্তিশালী কৰিবৰ কাৰণে আমি ক্ষেত্ৰ অধ্যয়ন, ধৰক কোনোবা ঐতিহাসিক ঠাই বা দলীয় ভ্ৰমণ, কিছুমান শিক্ষামূলক ভ্ৰমণ কিছুমানৰ জৰিয়তে আমি বিদ্যালয় আৰু সমাজৰ যিটো সম্পৰ্ক, সেই সম্পৰ্কটো শক্তিশালী কৰিব পাৰোঁ। সমাজ সেৱা আঁচনি, ধৰক বাট পথ চাফাই কৰা, বিশ্ব পৰিৱেশ দিৱসৰ দিনা গছপুলি ৰোপণ কৰা, বা আমি হাত ধোৱা দিৱস উদযাপন কৰা, বা আন কিছুমান শিবিৰ, ধৰক স্বাস্থ্য শিবিৰেই হওক, সজাগতা শিবিৰেই হওক, বা বানপানীৰ সময়ত উদ্ধাৰ অভিযানৰ কাৰণে কিছুমান তাৎক্ষণিক ব্যৱস্থাৰ কিছুমান শিবিৰ বা অভিযান কিছুমান অনুষ্ঠিত কৰি সেই একেখিনি অনুষ্ঠানত বিদ্যালয়ৰ শিক্ষক শিক্ষয়িত্ৰী, ছাত্ৰ ছাত্ৰী প্ৰমুখ্যে সমাজৰ
কিছুমান মুখিয়াল ব্যক্তি আৰু অভিভাৱকক সংযোজিত কৰি এই সম্বন্ধটোক আৰু কিছু শক্তিশালী কৰিব পৰা যায়। নিৰ্দেশনা সেৱাৰ মাধ্যমত নিৰ্ভৰশীলতা শক্তিশালী কৰিব পৰা যায়। কিছুমান নিৰ্দেশনা সেৱা ছাত্ৰ ছাত্ৰীকেই হওক বা অভিভাৱকেই হওক, সেই কিছুমান নিৰ্দেশনা দি যিটো সম্বন্ধ, এই সম্বন্ধটো শক্তিশালী কৰিব পৰা যায়। আপোনালোকে ইমানখিনি সময় মনোযোগ দি এই ভিডিঅ'টো চোৱাৰ কাৰণে অশেষ ধন্যবাদ থাকিল। পৰৱৰ্তী পৰ্যায়ত ইয়াৰ পুংখানুপুংখ বিস্তৃতি আমি আগবঢ়াবলৈ সক্ষম হ'ম। ধন্যবাদ।